মই আজি আপোনালোকক দেখাব খুজিছো আপোনালোকে স্ক্ৰিনত যেটো ফুটেজ দেখিছে এটো লগ ফুটেজ হয় লগ মানে আপোনাৰ ফ্ল্যাট কালাৰ একেবাৰে কম থাকে গতিকে এটো ফুটেজত কেনেকৈ কালাৰ কৰা হয় এটো আপোনালোকক আজি দেখাবলৈ চেষ্টা কৰিম প্ৰথমতে আমি লগ ফুটেজত ইয়াতে কাৰ্ভটো চাইলে দেখা পাম আমাৰ সাধাৰণতে থাকিব লাগে 1 লৈকে আৰু ইফালে 0 লৈকে ওপৰত যদি কালাৰটো গুছি যায় যিমানে কালাৰটো ওপৰত গুছি যায় সিমানে মই দেখুৱাই আছো আপোনাক কালাৰটো যদি ওপৰত গুছি যায় আপোনালোকে এই কাৰ্ভটো অন কৰিব তেহলে কালাৰটো জ্বলি যাব আৰু নামি আহিলে কমি যাব গতিকে আমি লগ ফুটেজত কেনেকৈ কৰিম দেখাই আছো ইয়াতে আমি এইটো সেটিংছত গৈ কালাৰ স্টাৰ্ট গৈ আমি ইয়াতে যেটো শ্যাডো আছে ইয়াতে অকমান নমাই দিছো অকমান হাইলাইট যেটো আছে হেটো অকমান বঢ়াই দিছো এতিয়া দেখিব ইয়াতে কালাৰ তিনিটা কালাৰ আছে মোৰ মাউস পইন্টাৰটো লক্ষ্য কৰিব ইয়াতে তিনিটা কালাৰ আছে ইয়াৰে তললৈকে নামি আহা কালাৰ দুটা আমি এতিয়া ওপৰত উঠাবলৈ ট্ৰাই কৰিম ইয়াতে আমি ৰেড যেটো আছে হেটো অকমান কমাই দিম গ্ৰীন অকমান উঠাই দিম ব্লুটো আকৌ অকমান উঠাই দিম এতিয়া তিনিটা সমান লেভেলত আহিলে যেতিয়া কালাৰটো মেচ কৰিছে এতিয়া এইটো যেটো কৰা হল হেটো আমাৰ কালাৰৰ কাৰেকচনটো হল অৰিজিনাল এইটো আছিল মই দেখাইছো অৰিজিনাল এইটো আছিল আমি যেটা কাৰেকচনটো কৰিলো তাৰ পাছত এইটো হল অৰিজিনালি এইটো আছিল এইটো হল এতিয়া আমি ইয়াতে কিবা এটা লুকস দিব লাগিব কালাৰৰ কাৰেকচনটো হোৱাৰ পাছত আমি এতিয়া এইটো গ্ৰেডিং কেনেকৈ কৰিব লাগে হেটো শিকিম গ্ৰেডিংত আমি প্ৰথমতে ইয়াৰ পৰা 4 ৱে যেটো কালাৰ আছে হেটো ইয়াতে লৈ লম ইয়াতে আমি এইটো কালাৰ আছে ইয়াতে আমি অকমান ব্লু লৈকে লৈ আহিম তাৰ পাছত কালাৰ স্টাৰ্ট যাম ইয়াতে গৈ অকমান গ্ৰীন টু তললৈকে নমাই আনিম তাৰ পাছত এগেইন আমি HSLত যাম HSLত এতিয়া আমি ইয়াতে প্ৰতিটো কালাৰৰ লগত কেনেকৈ খেলিব লাগে হেটো দেখাই আছো স্কিন টোন যেটো আছে স্কিন টোনটো অকমান বঢ়াই দিছো স্কাই যেটো কালাৰ আছে স্কাই কালাৰটো অকমান নিউট্ৰেল কৰিলো এতিয়া ইয়াতে হেউজিয়া ঘাহনি আছে এই ঘাহনি দৰে অকমান চেষ্টা কৰিম এতিয়া সাবজেক্টৰ যেটো কালাৰ আছে লিপছৰ এন্ড বডিৰ হেটো মেচ কৰাম গতিকে যেটো আমাৰ অৰিজিনাল আছিল কালাৰ হেটো এনেকা আছিল ফ্ল্যাট আছিল যেতিয়া আমি কালাৰটো গ্ৰেডিং কৰিলো এনেকুৱা হল এটো এটা বেসিক হয় এতিয়া আপোনালোকক এবাৰ দেখাই আছো মই বেসিকটো ইয়াতকৈ এডভান্স কালাৰ গ্ৰেডিং কৰিব লাগিলে আমি এটো ডিআই কৰিব লাগিব এতিয়া চাই লওক অৰিজিনাল এইটো আছিল তাৰ পাছত এইটো হল এবাৰ প্লে কৰাই দেখাই দিছো এতিয়া আমাৰ নৰমালি যেটো ফুটেজ আছিল হেটো প্লে কৰাই দেখাই দিছো এবাৰ এতিয়া আপুনি বিভিন্ন ধৰণৰ লুকস দিব পাৰে ইয়াতে আপুনি বেলেগ লুকসও দিব পাৰে এতিয়া মই এইটো দিছো আপোনালোকে বেলেগো দিব পাৰে মই বেলেগ এটা দি দেখাই আছো এতিয়া মই এইটো চেঞ্জ কৰা লুকসটো এইটো মই বন্ধ কৰি দিলো এতিয়া ইয়াতে মই লুকসটো চেঞ্জ কৰাই আছো মন দি চাব এইটো লুকসটো বেলেগ হল এইটো বেলেগ হল যেনেকুৱা লাগে এনেকুৱা ধৰণৰ লুকস দিব পাৰি ইয়াতে যেটো লাগে অৰিজিনালি যেটো আছিল তাৰ পাছত আমি এতিয়া লুকসটো চেঞ্জ কৰিলো অৰিজিনালি আমাৰ এইটো আছিল গ্ৰেডিংৰ পাছত এইটো হল এইটো অৰিজিনাল এইটো গ্ৰেডিং গতিকে ফ্ল্যাট ফুটেজ এটা কেনেকৈ সিনেমেটিক লুক দিব পাৰি হেটো আপোনালোকক দেখুৱালো আশা কৰো আপোনালোকে ভাল পালে আজিলৈ আহিছো থ্যাংক ইউ